250 বছৰীয়া পৰম্পৰা ৰক্ষা কৰি নগাঁৱৰ ফুলগুৰিত চেংলাই সত্ৰত আমি দেখুৱাইছো যে আকাশ বন্তি প্ৰজ্বলন কৰাৰ যি পৰম্পৰা সেই পৰম্পৰা আৰম্ভ কৰা হৈছে মই দেখুৱাইছো এয়া নগাঁৱৰ ফুলগুৰিৰ পৰা ফুলগুৰিত যি 1828 চনতে প্ৰতিষ্ঠা হোৱা চেংলাই সত্ৰ পূৰ্বতে এইখন সত্ৰৰ নাম শিলপুখুৰী সত্ৰ আছিলে কিন্তু চেং আৰু লাই নামৰ দুগৰাকী জনজাতীয় ব্যক্তিয়ে এই সত্ৰখন প্ৰতিষ্ঠাত সহায় কৰিছিলে আৰু মাজুলীৰ পূৰ্বতে এই সত্ৰখন মাজুলী আছিল যদিও মানুহৰ আক্ৰমণৰ পিছতেই এই সত্ৰভাগ মাজুলীৰ পৰা উঠাই অনা হৈছিলে স্থানান্তৰ কৰা হৈছিলে নগাঁৱলৈ আৰু আমি দেখুৱাইছোঁ বৰ্তমান এয়া যি আকাশবন্তি জ্বলোৱাৰ যি দৃশ্যাংশ আমি দেখুৱাই আছোঁ বৰ্তমান যি আকাশবন্তি প্ৰজ্বলন কৰা হ'ব আৰু আমাৰ লগত ডক্টৰ প্ৰদুম্ন গোস্বামী আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম এই যি পৰম্পৰা প্ৰতি বছৰেই পালন কৰি অহা হৈছে আৰু চেংলাই সত্ৰ গতিকে যি জনজাতীয় দুগৰাকী ব্যক্তিৰ নামেৰে স্থান নামাকৰণ কৰা হৈছে এখন সত্ৰ মই আপোনাৰ পৰা দিবলৈ চেষ্টা কৰিম চেং আৰু লাই দুগৰাকী জনজাতীয় ব্যক্তিৰ নামেৰে এইখন সত্ৰৰ নাম নামাকৰণ কৰা হৈছিলে আৰু চেংলাই সত্ৰৰ এই পৰম্পৰা আজি প্ৰায় 250 বছৰতকৈ বেছি সুৰক্ষা কৰি আহিছে কি ক'ব তাৰমানে চেংলাই সত্ৰখন একদম প্ৰথম প্ৰথম প্ৰতিষ্ঠা হৈছিল মাজুলীত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত প্ৰতিষ্ঠা কৰা হৈছিল আৰু আমাৰ সত্ৰখন হৈছে শ্ৰী শ্ৰী আউনীআটীৰ আজ্ঞাবাহী সত্ৰ এইখন সত্ৰ পৰৱৰ্তী সময়ত আউনী মাজুলীৰ পৰা আহি পেলাই আমাৰ জখলা বন্ধাত প্ৰতিষ্ঠা কৰা হয় আৰু জখলা বন্ধাত যেতিয়া মানৰ আক্ৰমণ হৈছিল মানৰ আক্ৰমণৰ ঠিক পিছতেই 1828 চনত জখলা বন্ধাৰ পৰা এখন সত্ৰ উঠি আহে উঠি আহি পেলাই আপোনাৰ এই ফুলগুৰিত দুগৰাকী জনজাতীয় ব্যক্তি আছিল তেওঁলোকৰ চেং আৰু লাই তেওঁলোকে এই সত্ৰক মাটি দান কৰে মাটি দান কৰাৰ পিছত আউনীআটীৰ অৰিজিনেল যিখন সত্ৰ আছিল আহি পেলাই ফুলগুৰিত প্ৰতিষ্ঠা কৰা হয় আৰু সেই চেং আৰু লাই বুলি দুগৰাকী জনজাতীয় লোকৰ সন্মানাৰ্থে এইখন সত্ৰৰ নাম ধুনীয়াকৈ চেংলাই সত্ৰ কৰা হৈছে সত্ৰখন হৈছে আপোনাৰ আউনীআটীৰ আজ্ঞাবাহী সত্ৰ আৰু আমি ব্ৰহ্ম সংগতিৰ সত্ৰ এইখন সত্ৰত কাতি বিহুৰ যি পৰম্পৰা আকাশপন্তিৰ যি পৰম্পৰা এই পৰম্পৰাটো কেতিয়াৰ পৰা আৰম্ভ হৈছিল বুলি যদি আমি সোধে হয়তো 250-300 বছৰ আগৰ পৰা কাৰণ তেতিয়াৰ পৰাই এই পৰম্পৰা আৰম্ভ হৈছিল আৰু তেতিয়াৰ পৰাই আজিলৈকে সমগ্ৰ উৎসৱী পুৰুষে আমাৰ এই পৰম্পৰা সুন্দৰভাৱে চলাই আহিছে তাৰোপৰি এই সত্ৰত ফাল্গুৎসৱ আৰু বিশেষকৈ জন্মাষ্টমী এই তিনিটা ফাল্গুৎসৱ জন্মাষ্টমী আৰু আপোনাৰ কাতি বিহুৰ পৰম্পৰা আজি 250 বছৰ ধৰি পেলাই চলাই অহা হৈছে আৰু এইবাৰৰ পৰা আমি সমগ্ৰ ৰাইজ আহে আমাৰ যিসকল ৰাইজ আছে ভকত আছে ভকতসকল আহে সত্ৰৰ সত্ৰাধিকাৰ ডেকা সত্ৰাধিকাৰ সকলো থাকে এই সকলো থকাৰ উপস্থিতিত আমি এই অনুষ্ঠানটো পালন কৰি আহিছোঁ আৰু এই অনুষ্ঠানটো আজি এইবাৰৰ কাৰণে আমি বিশেষভাৱে আয়োজন কৰিছিলোঁ যে কাতি বিহুৰ দিনাখন আমি এনেকুৱা এটা অনুষ্ঠান আকৌ এবাৰ আপোনালোকক মাতি আহিছোঁ সুন্দৰকৈ কৰিছে মই অসমীয়া জাতীয় জীৱনৰ যি পৰম্পৰাকে ৰক্ষা কৰি বৰ্তমান দেখুৱাইছোঁ আমি যি এই আকাশবন্তি বৰ্তমান যি প্ৰজ্বলন কৰাৰ বাবে সকলো ব্যৱস্থা কৰা হৈছে আৰু এয়া নগাঁৱৰ ফুলগুৰিৰ আমি ফুলগুৰিৰ পৰা দেখুৱাইছোঁ নগাঁৱৰ ফুলগুৰিৰ চেংলাই সত্ৰ জনজাতীয় দুগৰাকী ব্যক্তিৰ নামে নামাকৰণ কৰা হৈছিলে সত্ৰভাগ আৰু প্ৰথম অৱস্থাত মাজুলীত এই সত্ৰভাগ স্থাপন কৰা হৈছিল যদিও মানৰ আক্ৰমণৰ পিছতেই এই সত্ৰভাগ ইয়াত স্থানান্তৰ কৰা হৈছিলে আৰু যদিওবা শিলপুখুৰী সত্ৰৰ নাম আছিলে কিন্তু তথাপিও যিহেতু এই চেং আৰু লাই নামৰ দুগৰাকী জনজাতীয় ব্যক্তিয়ে এই সত্ৰভাগ স্থাপন কৰিছিলে সেয়ে এইভাগ সত্ৰৰ নাম হৈ পৰিল চেংলাই সত্ৰ আৰু চেংলাই সত্ৰই আজিও অসমীয়াৰ বাপতি সাহোন কাতি বিহুৰ সকলো পৰম্পৰা ৰক্ষা কৰি বৰ্তমান যে আমি দেখুৱাইছোঁ যে আকাশবন্তি জ্বলোৱাৰ যি পৰম্পৰা সেয়া বৰ্তমান তেওঁলোকে অব্যাহত ৰাখিছে আৰু চেংলাই সত্ৰই যি আমি দেখুৱাইছোঁ চেংলাই সত্ৰ আজিও প্ৰতি বছৰ দৰে বাৰু 250 বছৰীয়া পৰম্পৰা ৰক্ষা কৰি আকাশবন্তি প্ৰজ্বলন কৰিছে আৰু আমি দেখুৱাই আছোঁ নগাঁৱৰ ফুলগুৰিৰ পৰা ফুলগুৰিত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে কাতি বিহুৰ অসমীয়া জাতীয় যি অসমীয়া বাপতি সাহোন কাতি বিহুৰ দিনা যি আকাশবন্তি জ্বলোৱাৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি বৰ্তমান ইয়াত আকাশবন্তি প্ৰজ্বলন কৰা হৈছে।